অকণিহঁত আজি মই তোমালোকৰ লগত তোমালোকৰ দ্বিতীয় শ্ৰেণীৰ পাঠ নম্বৰ 2 কেৰকেটুৱালৈ মৰম এই পাঠটিৰ পিছৰ প্ৰশ্নখিনি আলোচনা কৰিম। পেজ নম্বৰ 14 এই পাঠটোত থকা প্ৰশ্নখিনি তোমালোকৰ লগত আলোচনা কৰিম। পেজ নম্বৰ 14 পৃষ্ঠাটোত থকা দেই। এতিয়া ইয়াতে কৈছে যুক্তাক্ষৰ ভাঙা। এতিয়া আগৰ ভিডিঅ'ত মই তোমালোকৰ লগত আলোচনা কৰিছিলোঁ, যদি কোনো এটা আখৰৰ ওপৰত ৰেফ থাকে, এতিয়া এই ৰেফৰ কাৰণে ৰৰ কাৰণে ৰেফ হয় আৰু ৰটো আখৰটোৰ আগত বহে দেই। ৰৰ কাৰণে কি ৰেফ আৰু ৰটো আখৰটোৰ আগত যুক্ত হয়। এতিয়া এইটো ইয়াতে এটা কৰি দেখাইছোঁ চোৱাচোন। আৰ্ত তই ৰেফ আৰ্ত, গতিকে তই ৰেফ ইয়াত দেখিছে চোৱা সমান চিন দি ৰ যোগ ত। এতিয়া এই বাকী কেইটা আমি তেনেকৈ কৰিব লাগে। এতিয়া চোৱাচোন প্ৰথমটো শব্দ কি দিছে ধূৰ্ত, কি দিছে ধূৰ্ত। এতিয়া ইয়াতে তই ৰেফ, গতিকে এইটো লিখি দিলেই হ'ল তই ৰেফ সমান ৰ যোগ ত, মানে কোনটো আখৰত ৰেফডাল আছে সেই আখৰটো আমি কি কৰিব লাগে ভাঙিব লাগে। এতিয়া মই ৰেফ না, মই ৰেফ, গতিকে এইটোত আমি কি কৰিম এনেকৈ লিখিম মই ৰেফ, এনেকৈ ৰেফডাল আছে। গতিকে আমি ভাঙি দিলে কি হ'ব ৰ যোগ ম, গতিকে আমি কি লিখিম ৰ যোগ ম, আমি এনেকৈ ৰ যোগ ম এনেকৈ লিখি দিম। ঠিক সেইধৰণে আমাৰ গোটেইকেইটা কৰি নিদিওঁ, তোমালোকে অনুশীলন কৰিবা। এইটো পৰৱৰ্তীত চোৱা বয় ৰেফ দন্ত্য ত, ইয়াতে কি আছে বয় ৰেফ, গতিকে আমি বয় ৰেফটো পাতি ল'লোঁ। ওপৰত এডাল ৰেফ দেই সমান চিন, এতিয়া কি ৰ যোগ ব, এটা ৰ যোগ ব এটা। গতিকে এই ধৰণে তোমালোকে প্ৰত্যেকটো আখৰৰ যোনটো আখৰৰ ওপৰত ৰেফ আছে সেই আখৰটো লিখি ল'বা, লৈ পেলাই সমান চিন দি ৰ যোগ যিটো আখৰৰ ওপৰত ৰেফ আছে সেই আখৰটো দেই, এই ধৰণে তোমালোকে লিখিবা। তাৰপিছত আমাৰ কি কৰিছে শব্দ সাজা, এইটো লিখিছে চোৱা শব্দ সাজা। এতিয়া কয় ৰেফ, এতিয়া কয় ৰেফ যুক্ত শব্দ বনাব লাগে। এতিয়া যিবিলাক শব্দত কয় ৰেফ আছে, গতিকে আমি আগৰ পাঠত আমি আগৰ পৃষ্ঠাত কয় ৰেফযুক্ত শব্দ কেইটামান শিকিছিলোঁ, সেইকেইটা লিখি দিলেও ইয়াতে হ'ব। যেনে চোৱাচোন মই দেখাই দিছোঁ কয় ৰেফ, চোৱাচোন তৰ্ক সতৰ্ক কৰ্কৰা কেৰকেটুৱা, গতিকে এইকেইটা শব্দ তোমালোকে তাতে কয় ৰেফত লিখি দিব পাৰা। সেইধৰণে বেলেগ আখৰকেইটাও ইয়াতে আছে, যিকেইটা আখৰ তাত দিছে সেইকেইটাৰ উত্তৰটো তোমালোকে এই শব্দকেইটা ইয়াতে লিখি দিলেই হ'ব। এতিয়া আমি কয় ৰেফটো আমি লিখিম তৰ্ক সতৰ্ক কৰ্কৰা কেৰকেটুৱা। এতিয়া আমি কি লিখিম কয় ৰেফ তৰ্ক, এতিয়া তৰ্ক আমি লিখিব যাওঁতে এনেকৈ আমি মাত্ৰা দিলোঁ, আমি এনেকৈ তটো লিখিলোঁ, তাৰপিছত কয় ৰেফ তৰ্ক, তাৰপিছত লিখিম সতৰ্ক দন্ত্য স দন্ত্য স দন্ত্য ত কয় ৰেফ সতৰ্ক। তাৰপিছত কি দিছিলে এনেকৈ কমা চিনডাল দি যাবা কৰ্কৰা,
ক তাৰপিছত কয় ৰেফ ৰত আকাৰে ৰা কৰ্কৰা তাৰপিছত কেৰকেটুৱা কৰ্কৰা আকাৰডাল আমি নিদিলোঁ কেৰকেটুৱাটো তোমালোকে চাই পেলাই লিখি ল'বা এইখিনিতে মই লিখি দিছোঁ চোৱা কটেকাৰে কে ৰেফ দন্ত্য মূৰ্ধন্য ত চৌকাৰে তু ৱাবত আকাৰে আ কেৰকেটুৱা এটা এনেধৰণে তোমালোকে কি কৰিবা বাকীকেইটাও তাতে চাই পেলাই লিখি ল'বা বাকী গোটেইকেইটা তোমালোকে লিখিবলৈ যত্ন কৰিবা তাতে আছে তেতিয়া মই লিখি নিদিওঁ তোমালোকে যেতিয়া চাই লিখিবা তেতিয়াহ'লে তোমালোকৰ এটা অনুশীলনো হৈ যাব গতিকে লিখি ল'বা এতিয়া পিছৰ পেজটোত কি আছে চাওঁ এইটো পেজত কেইখনমান ছবি আছে চোৱা কি কৰি ভাল লাগে দলত আলোচনা কৰা এতিয়া কি কৰি ভাল লাগে আলোচনা কৰিব লাগে এটা কি কৈছে চোৱা খেলি আছিলে ছোৱালীজনীয়ে চাই আছে ই খেলি আছে ফুটবল আৰু এই ছোৱালীজনীয়ে পঢ়ি আছে গতিকে তোমালোকৰ কি কৰি ভাল লাগে তোমালোকে তোমালোকৰ বান্ধৱীৰ লগত আলোচনা কৰিবা এতিয়া এইখিনি জানো আহা বুলি দিছে চোৱাচোন কি দিছে জানো আহা কিছুমানে চৰাই কেৰকেটুৱা শহা আদি ধৰি সজাত ভৰাই মৰম আদৰ কৰি ৰাখে ইহঁতক অবাবত সজাত ভৰাই ৰখা উচিত নহয় তোমালোকে কেতিয়াবা চৰাই ধৰি সজাত ৰাখা নেকি তেনে কৰিলে চৰায়ে মনত বৰ বেজাৰ পায় এতিয়া কি কৈছে এইখিনিৰ পৰা আমি চৰাই কেৰকেটুৱা শহাপহু এইবিলাক আমি কেতিয়াও ধৰি পেলাই সজাত ৰাখিব নালাগে কাৰণ সিহঁত বনৰ চৰাই বনতে উৰি ফুৰিবলৈ দিব লাগে দেই গতিকে সেইখিনি থাকিল এতিয়া অলপ হাতৰ আখৰ দিছে চাই লিখিব দিছে গতিকে ইয়াতে দিছে চোৱা যেনেধৰণে দিছে তেনেধৰণে তোমালোকে লিখিবলৈ যত্ন কৰিবা দেই মই লিখি নিদিওঁ তোমালোকে এইখিনি চাই লিখিবা সুন্দৰ হাতৰ আখৰে গতিকে আজি পাঠটো প্ৰশ্নৰ আলোচনা ইমানতে সমাপ্ত হ'ল গতিকে পৰৱৰ্তী ভিডিঅ'ত পিছৰ পাঠটো তোমালোকৰ লগত আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ থাকিলে আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে ধন্যবাদ